নমস্কাৰ বন্ধুবান্ধীসকল, মোৰ নাম শিয়ৰ, আপোনালোকে চাই আছে আসাম কেমিং টেক। তো মই বহুত দিনৰ মূৰত ঘূৰি আহিলোঁ আকৌ এবাৰ। তো মানে কিছুমান প্ৰব্লেমৰ কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। চ' মোৰ ভিডিঅ' দিয়া লেট হৈ গ'ল, আপোনালোকে বেয়া নাপাব। তো যি হওক নহওক, মানে যি হওক নহওক, কিছুদিনৰ পাছত হ'লেও মই পুনৰ ভিডিঅ' আপলোড কৰিছোঁ। এইটো মানে মই শ্বৰ্ট ভিডিঅ' দুটামান আপলোড কৰিছিলোঁ, আপোনালোকে চাইছেনে নাই চোৱা নাজানো। ভিউজ বহুত কম আছে মই জনাত, আপোনালোকে নাই চোৱা হয়তো। তো মই আজি ভিডিঅ' লৈ আহিলোঁ, তো এইকেইটাক মাৰি লওঁ ৰ'ব। তো ফেক্টৰীত নামি দিলোঁ, ভিডিঅ' বনাবলৈ নামিছোঁ আৰু, মানে ভিডিঅ' বনাবলৈ নহয় আৰু, মানে নামিছোঁ যেতিয়া ভিডিঅ' বনাইছোঁ আৰু। তো বাউণ্ডেৰীত গান নাপালোঁ, দুখৰ কথা। তো সৌজনৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। তো পাৰি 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 আহি গ'লোঁ। তো ইয়াক মাৰিব লাগিব, ইয়াক মাৰি লওঁ, তাৰপিছত কথা পাতিম আপোনালোকৰ। ইয়াক মাৰি লওঁ। তো মানে মই বহুত দিন ভিডিঅ' আগবঢ়াব পৰা নাছিলোঁ আপোনালোকলৈ ভাল ভিডিঅ'। তো ভাবিলোঁ ইমান দিন ভিডিঅ' মই দিব পৰা নাই, যিহেতু আজি ভিডিঅ' এটা দিয়েই দিওঁ। তো আশা কৰোঁ আপোনালোকে ভালে আছে, সকলো ভালে আছে আপোনালোক। তো কমেণ্ট কৰি জনাব আপোনালোকে ভালে আছেনে নাই। তো কিছুমানে ধেমালিতে লিখি দিব মই বেয়া আছোঁ, কিন্তু সঁচাকৈ যদি ভালে আছে, ভালে আছোঁ বুলি লিখিব, বেয়া থাকিলে বেয়া আছোঁ বুলি লিখিব। মই আশা কৰোঁ সকলোৱে ভালে থাকিব আৰু ভগৱানলৈ প্ৰাৰ্থনা জনাম সকলোৱে ভালে থাকক। তো এতিয়া দেখিছে ছিটুৱেশ্যনো ইমান ভাল নহয়। তো নামি দিলোঁ, এতিয়া মেটকেইটা কৰি যাওঁ সেইফালে। হয়তো আছে এনিমি, মাৰিব লাগিব। তো আগত এনিমি অ' ভাই, টিম আপ কৰিছে, টিম আপ কৰিব লাগিব। মই টিম আপ কৰি ভাল পাওঁ, টিম আপ কৰিছে যিহেতু টিম আপ কৰিম, কি হয় চাওঁ। বিশ্বাসটো কৰি লৈছোঁ, কি হয় চাওঁ। তো ভাই চাহাব টিম আপ কৰি ল'লে, টিম আপ কৰি ল'লে, টিম আপ কৰি ল'লে। তো গৰম দিনত এনেকৈ টিম আপ কৰাৰ মজাই বেলেগ। আৰে মেটকিটটো লৈ লোৱা ভাইটি, অচৰি দাদা। তো চাই থাকক আগলৈ কি কৰিব পাৰোঁ। তো মই এতিয়া অলপ দেৰি বক বকনি কৰিম, বেছি বক বকনি কৰি নাথাকোঁ, আপোনালোকে চাই আমনি পাই যাব। তো টিম আপ কৰিলোঁ মই। আৰে আৰে এনিমি আহি গ'ল, এনিমিটো মাৰি লওঁ ৰ'ব, এনিমিটো মাৰি লওঁ। আৰে ভাই য়েছ য়েছ য়েছ, মাৰি দিলোঁ। তো মই বৰ বেছি বক বকনি কৰি নাথাকোঁ মানে। তো আৰু অলপ আপোনালোকক ভালকৈ দেখাম। মই মানে ধৰি লওক গেমটো স্পীড কৰিম। ইয়াত আছে কোনোবা এনিমি এজন, টিম আপ কৰোঁ, টিম আপ। ইয়াত আছে কোনোবা, আৰে ইয়াত মাৰিব লাগেনে, মই টিম আপ কৰিব লাগে, টিম আপ কৰি চাওঁ। তো টিম আপ কৰে নে নকৰে। মোৰ হেডফোনডালো বেয়া হৈ গ'ল, যিহেতু মই ভালদৰে একো চাউণ্ড মানে ক্লিয়াৰলি গম পোৱা নাই যে কোনফালৰ পৰা মাৰিছে মানে মোক। হেডফোন জেকডালতে মানে প্ৰব্লেম এটা হৈ গ'ল। চ' মানে মই সেইকাৰণে বৰ গেমো খেলিবলৈ বাদ দি দিলোঁ। বহুত দিনৰ মই গেম খেলাৰ দৰে হৈছে মানে। মই আনকালে ভিডিঅ' দিলোঁ অকণমান, খুব বেছি 10-15 মিনিট ট্ৰেইনিং খেলোঁ আৰু আপোনালোকৰ বাবে এটা শ্বৰ্ট ভিডিঅ' লৈ আহোঁ। আপোনালোকে শ্বৰ্ট ভিডিঅ'কেইটা চাইছেনে নাই চোৱা মই নাজানো। এই ক'ত গ'ল কেনিবি, বাদ দিয়ক এনিবি, য'ত গ'লো যাওক। তো মানে আপোনালোকৰ বাবে মই 15-20 ছেকেণ্ডে ভিডিঅ' আনি থাকোঁ। আৰে ইয়াত ক'ৰ পৰা মাৰিছে, মোকো লৈ আহিব লাগিছিলে, মই ভুল কৰিলোঁ, মোকো লগাই থ'ব লাগিছিলে মই স্কিলত। তো বাদ দিয়ক এইবিলাক, লগৰজনে ইয়াত ৰিমট মাৰিছে, বস্তু উলিয়াইছে। অ' লেভেল 3 বেগ এটা উলিয়াই দিলে, ধন্যবাদ বন্ধু। তো মই ইমটটো পোৱা নাই, ইলাইট পাছ লৈ থৈছোঁ। ইমটটো পালে মানে ভাল লাগিব আৰু। মই খেলা নাই যিহেতু মোৰ মিছনো কমপ্লিট হোৱা নাই। তো অতি শীঘ্ৰে মিছন কমপ্লিটো কৰিম মই। মোৰ বিশেষকৈ মেইন প্ৰব্লেমটো হ'ল হেডফোনডাল, হেডফোনডাল যিহেতু মই ল'ব পৰা নাই। হেডফোন যেতিয়াই ল'ম তেতিয়াই ভালদৰে আকৌ পুনৰ গেম প্লে কৰিম। এই লগৰজনক ওলাল দিছোঁ, নহ'লে ওলোৱাতে মোক আৰু এখন দিলে, তো লৈ ল'লোঁ। তো বেছিকৈ মই হেৰি কৰি নাথাকোঁ,
অকমান ইমোট বাজি চলিছে ইয়াত। তো আপোনালোকে অকমান স্পীড মোশনত দেখাই দিওঁ।